নমস্কাৰ ষ্টুডিঅত মই পৰিমিতা আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো মৰিগাঁও বাখিৰ বাবে এক জৰুৰী খবৰ কিয়নো মৰিগাঁও বাখিৰ বাবে হাল হলনি কৰা হৈছে কিছু নীতি নিয়ম আৰু কোনে কিয় হাল হলনি কৰিছে এই নীতি নিয়মসমূহ আমি তাৰ সবিশেষ বৰ্ণনা দিবলৈ লৈছো এই মুহূৰ্তত জনাই থৈছো যে মৰিগাঁও বাখিৰ বাবে এক জৰুৰী খবৰ হাল হলনি কৰা হৈছে কিছু নীতি নিয়ম মৰিগাঁও পৌৰসভাই জাৰি কৰিছে এই জৰুৰীকালীন জাননী যান বাহন পাৰ্কিঙৰ ক্ষেত্ৰত হাল সলনি কৰা হৈছে নীতি নিয়ম আৰু যাৰ বাবে ভৰিব লাগিব পাৰ্কিঙৰ মাচুল যদিহে এই নীতি নিয়মসমূহ আপুনি মানি নচলে তেন্তে আপুনি সন্মুখীন হ'ব সমস্যাৰ 28 ডিচেম্বৰৰ পৰা কাৰ্যকৰী হ'ব এই নীতি নিয়মসমূহ প্ৰথম ঘণ্টাৰ বাবে দুচকীয়া বাহনৰ বাবদ আপুনি ভৰিব লাগিব 5 টকা আৰু এই নীতি নিয়মসমূহ 28 ডিচেম্বৰৰ পৰা কাৰ্যকৰী হ'ব প্ৰথম ঘণ্টাৰ বাবে দুচকীয়া বাহনৰ বাবদ ভৰিব লাগিব 5 টকা প্ৰতিখন তিনিচকীয়া বাহনৰ বাবদ 8 টকা ব্যক্তিগত বাহনৰ বাবদ 10 টকা বাণিজ্যিক চাৰিচকীয়া বাহনৰ বাবদ 15 টকা বাছ ট্ৰাক আদিৰ বাবদ 20 টকা পৰিশোধ কৰিব লাগিব দুঘণ্টাৰ বাবে যদি দুচকীয়া বাহন আপুনি ৰাখে তাৰ বাবদ আপুনি 10 টকা ভৰিব লাগিব প্ৰতিখন তিনিচকীয়া বাহনৰ বাবদ আপুনি 15 টকা যদিহে আপোনাৰ ব্যক্তিগত বাহন থাকে আৰু সেই বাহন চাৰিচকীয়া হয় তেন্তে আপুনি ভৰিব লাগিব 20 টকা বাণিজ্যিক চাৰিচকীয়া বাহনৰ বাবদ 25 টকা লগতে বাছ ট্ৰাক আদিৰ বাবদ আপুনি 35 টকা পৰিশোধ কৰিব লাগিব যদিহে আপোনাৰ বাহনখন সম্পূৰ্ণ দিনটোৰ বাবে উক্ত স্থানত ৰাখে তেন্তে দুচকীয়া বাহনৰ বাবদ আপুনি 20 টকা ভৰাৰ লগতে তিনিচকীয়া বাহনে ভৰিব লাগিব 20 টকা আৰু ব্যক্তিগত চাৰিচকীয়া বাহনৰ বাবদ 30 টকা ভৰিব লাগিব তাৰোপৰি বাণিজ্যিক চাৰিচকীয়া বাহনৰ বাবদ 40 টকা ভৰিব লাগিব বাছ ট্ৰাক আদিৰ বাবদ 160 টকা বাধ্যতামূলক পৰিশোধ কৰিব লাগিব আৰু ক'ত ক'ত দিয়া হৈছে পাৰ্কিঙৰ সা সুবিধাসমূহ পূব দিশে থকা শিৱ মন্দিৰৰ পৰা বিদ্যাঘৰ কিতাপ বিপণীৰ সমীপলৈ মূল পথৰ দুয়োকাষে পাৰ্কিঙৰ সুবিধা দিয়া হৈছে আৰু তাৰোপৰি মতিৰাম বৰাপথত নগাঁও মৰিগাঁও মূল পথৰ পৰা গীতাশ্ৰমৰ সমীপলৈ তাত দিয়া হৈছে পাৰ্কিঙৰ সুবিধা লগতে আৰু পাৰ্কিঙৰ সুবিধা দিয়া হৈছে এম এম চৌধুৰী পথত নগাঁও মৰিগাঁও মূল পথৰ পৰা একহৰণ ভাগৱতী সমাজৰ নামঘৰৰ পথৰ দুয়োকাষে আমি এই মুহূৰ্তত জনাই আছোঁ মৰিগাঁও বাসীৰ বাবে এক জৰুৰী নিৰ্দেশনা জাৰি কৰা হৈছে আৰু এই নিৰ্দেশনা জাৰি কৰা হৈছে মৰিগাঁও পৌৰ নিগমৰ ফালৰ পৰা আৰু যান বাহন পাৰ্কিঙৰ ক্ষেত্ৰত এই জৰুৰী নিৰ্দেশনা মৰিগাঁও পৌৰসভাই কি কিনো জাৰি কৰিছে কেনেকৈনো যান বাহনসমূহ পাৰ্কিং কৰিব লাগিব এই সন্দৰ্ভত আমি সঠিক তথ্য আপোনালোকক জনাই আছোঁ যান বাহন পাৰ্কিঙৰ ক্ষেত্ৰত সাল সলনি কৰা হৈছে নীতি নিয়ম ভৰিব লাগিব পাৰ্কিঙৰ মাচুল যদিহে আপুনি নীতি নিয়ম মানি নচলে তেন্তে আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে এই মুহূৰ্তত যদি কোনো লোক মৰিগাঁওলৈ যাব বিচাৰিছে বা মৰিগাঁও বাসীৰ বাবে এই মুহূৰ্তত কিন্তু এয়া এক জৰুৰী খবৰ যদিহে আপুনি আপোনাৰ আপুনি লৈ যোৱা বাহনখন সঠিক স্থানত নাৰাখে বা কোনো নিৰ্দিষ্ট স্থানত নাৰাখে তেন্তে আপুনি সমস্যাত ভুগিব পাৰে সেয়েহে ক'ত ক'ত আৰু কি কি নিয়ম বান্ধি দিছে আমি এবাৰ থ্ৰুতে পুনৰ ক'ব বিচাৰিছোঁ ক'ত কি কি নীতি নিয়ম বান্ধি দিছে আৰু আৰু কেতিয়াৰ পৰা হ'ব এই নীতি নিয়ম কাৰ্যকৰী 28 ডিচেম্বৰৰ পৰা কাৰ্যকৰী হ'ব এই নীতি নিয়ম প্ৰথম ঘণ্টাৰ বাবে দুচকীয়া বাহনৰ বাবদ 5 টকা ভৰিব লাগিব প্ৰতিখন তিনিচকীয়া বাহনৰ বাবদ 8 টকা যদিহে আপোনাৰ ব্যক্তিগত চাৰিচকীয়া বাহন থাকে তেন্তে 10 টকা বাণিজ্যিক চাৰিচকীয়া বাহনৰ বাবদ 15 টকা বাছ ট্ৰাক আদিৰ বাবদ 20 টকা আপুনি পৰিশোধ কৰিব লাগিব এইসমূহ পাৰ্কিঙৰ নামত তাৰোপৰি দুঘণ্টাৰ বাবে যদি দুচকীয়া বাহনখন ৰাখে তেন্তে 10 টকা তিনিচকীয়া বাহনখনৰ বাবদ 15 টকা দিব লাগিব আৰু ব্যক্তিগত চাৰিচকীয়া বাহনৰ বাবদ 20 টকা দিব লাগিব আনহাতে বাণিজ্যিক চাৰিচকীয়া বাহনৰ বাবদ আপুনি 25 টকা দিব লাগিব যদি বাছ ট্ৰাক আদি ৰাখে তাৰ বাবদ আপুনি 35 টকা পৰিশোধ কৰিব লাগিব আৰু বোলে আপুনি সম্পূৰ্ণ দিনটোৰ বাবে আপোনাৰ বাহনখন তাত ৰাখে তেন্তে দুচকীয়া যদি বাহন হয় তেন্তে 20 টকা আৰু প্ৰতিখন তিনিচকীয়া বাহনৰ বাবদ 20 টকা লগতে ব্যক্তিগত চাৰিচকীয়া বাহনৰ বাবদ 30 টকা বাণিজ্যিক চাৰিচকীয়া বাহনৰ বাবদ 40 টকা বাছ ট্ৰাক আদিৰ বাবদ 160 টকা বাধ্যতামূলকভাৱে পৰিশোধ কৰিব লাগিব আৰু পাৰ্কিঙৰ সুবিধা 3 ঠাইত দিয়া হৈছে ক'ত ক'ত দিছে পূব দিশে থকা শিৱ মন্দিৰৰ পৰা বিদ্যাঘৰ কিতাপ বিপণীৰ সমীপলৈ মূল পথৰ দুয়োকাষে
মতিৰাম বৰা পথত নগাঁও মৰিগাঁও মূলপথৰ পৰা গীতাশ্ৰমৰ সমীপলৈ এম এম চৌধুৰী পথত নগাঁও মৰিগাঁও মূলপথৰ পৰা একহৰণ ভাগৱতী সমাজৰ নামঘৰৰ পথৰ দুয়োকাষে গতিকে এইকেইটা স্থানতে আপোনাৰ বাহনখন ৰাখক আৰু দিবলগীয়া যিখিনি ধন তাৰ পৰিশোধ কৰক বা আদায় কৰক আৰু এই মুহূৰ্তত মৰিগাঁও জিলাবাসীৰ বাবে কি জৰুৰী খবৰ প্ৰেৰণ কৰিছে মৰিগাঁৱৰ পৰা সংবাদদাতা জিন্তু ডেকাই আৰু এই মুহূৰ্তত জিন্তু ডেকাই এক প্ৰতিবেদন আগবঢ়াইছে আমি প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াইছোঁ মৰিগাঁও নগৰলৈ আহিলে যদি আপুনি আপোনাৰ দুচকীয়া বা চাৰিচকীয়া বাহনখন আপুনি মৰিগাঁও নগৰৰ পৌৰসভাৰ অধীনৰ যিকোনো ঠাইত আপুনি পাৰ্কিং কৰে তেনেহ'লে আপুনি আজিৰ পৰা সাৱধান হওক কাৰণ ইতিমধ্যে মৰিগাঁও পৌৰসভাই এখন জাননী প্ৰেৰণ কৰিছে আৰু সেই জাননীখন কাৰ্যকৰী হ'ব অহা 28 ডিচেম্বৰৰ পৰা আৰু জাননীখনত বিশেষ কিছুমান নীতি নিয়ম তেখেতসকলে লিখি দিছে যে প্ৰথম পৰ্যায় দ্বিতীয় পৰ্যায় তিনিটাকৈ পৰ্যায়ত তেওঁলোকে এই বিশেষ জাননীখনত তেওঁলোকে কিছুমান নিয়ম নিৰ্ধাৰিত কৰিছে আৰু সেই জাননীখনৰ অনুসৰি যিসকল লোক আচলতে তেওঁলোকে য'তে ত'তে তেওঁলোকৰ নিজৰ যি দুচকীয়া বা চাৰিচকীয়া বাহন পাৰ্কিং কৰে সেইখন লোকে তেওঁলোকে মাচুল ভৰিব লাগিব আৰু এই মুহূৰ্তত আমি জনাই আছোঁ স্থানীয় দৰ্শকসকলক আৰু মৰিগাঁওবাসীৰ বাবে এই মুহূৰ্তত এটা বিশেষ জাননী আহিছে আৰু সেই জাননী প্ৰেৰণ কৰিছে মৰিগাঁও পৌৰসভাই আৰু এই মুহূৰ্তত পৌৰসভাৰ যি বিষয় বিভাগসকল আছে তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে আপোনালোকে এখন জাননী ইতিমধ্যে প্ৰেৰণ কৰিছে আৰু অহা 28 ডিচেম্বৰৰ পৰা এই জাননীখন কাৰ্যকৰী হ'ব এই ক্ষেত্ৰত আপুনি কি ক'ব আপোনাৰ সকলোৱে জ্ঞাত যে মৰিগাঁও যথেষ্ট যানজঁটৰ সমস্যা আছে এই সমস্যাসমূহ সমাধান কৰাৰ উদ্দেশ্যে মৰিগাঁও উপায়ুক্ত মহোদয় নিৰ্দেশ মৰ্মে আমাৰ একযোৰ ভৱিষ্যত আদেশ মৰ্মে আমি নিবিদা আহ্বান কৰিছিলোঁ পাৰ্কিঙৰ সন্দৰ্ভত আৰু সেই নিবিদা অনুসৰি 28 তাৰিখৰ পৰা মৰিগাঁও নগৰত দুচকীয়া তিনিচকীয়া চাৰিচকীয়া ছচকীয়া বাহনৰ মাচুল সংগ্ৰহ কৰা হ'ব আৰু এই ইয়াৰ মূল উদ্দেশ্যটো হৈছে যে মৰিগাঁও যাতে যানজঁটৰ সমস্যাটো সমাধান হয় আৰু সকলোৱে যাতে সুনিৰ্দিষ্টভাৱে গাড়ীবোৰ ৰখায় মাচুলসমূহ কেনেধৰণে নিৰ্ধাৰণ কৰিছে আপোনালোকে মাচুলসমূহ আছে আমাৰ দুচকীয়া বাহনৰ 5 টকা প্ৰতি ঘণ্টাৰ বাবে তিনিচকীয়া বাহনৰ 8 টকা চাৰিচকীয়া বাহনৰ 10 টকা বাণিজ্যিক চাৰিচকীয়া বাহনৰ 15 টকা আৰু বাছ ট্ৰাক আদি 20 টকা আৰু ইয়াৰ লগতে আমি যিসকল ভেণ্ডৰ আছিলে তেওঁলোককো আমি নিৰ্দিষ্ট স্থান দিম যাতে তেওঁলোকে সেই স্থানত দোকান দি তেওঁলোকৰ যে পৰিয়ালটো চলাব পাৰে তাৰ বাবে আমি পৌৰসভাৰ ফালৰ পৰা ব্যৱস্থা কৰি দিম আৰু আপোনালোকৰ পিন পইণ্টসমূহ কোন কোন ঠাইত হ'ব পিন পইণ্টসমূহ আছে আমাৰ এই ভি আই পি ইউথ আছে ভি আই পি পথ আছে এম চৌধুৰী পথ আছে তাৰপিছত গৃহলক্ষ্মী মাৰ্কেট অমল ডেকা পথ আছে মতিয়াম্বা পথ গ্ৰামীণ বিকাশ বেংকৰ ফ্ৰণ্টত তাৰপিছত লক্ষী মহন্ত মাৰ্কেটৰ ফ্ৰণ্টত আৰু এম চৌধুৰী পুলিচ পইণ্টৰ ওচৰত মুঠতে এতিয়াৰ পৰা যিসকল লোক মৰিগাঁও নগৰলৈ আহে তেওঁলোকে য'তে ত'তে তেওঁলোকৰ নিজৰ বাহনসমূহ পাৰ্কিং কৰিব নোৱাৰিব এইটোতো সকলোৱে গম পায় কাৰণ এই সমস্যাটো বহুদিনীয়া পুৰণা সমস্যা আৰু আমি উপায়ুক্ত মহোদয়ক আৰু মৰিগাঁও আহিছিলোঁ ভৱিষ্যত আমি ধন্যবাদ জনাইছোঁ তেওঁলোকে আহি এই সমস্যাটোৰ ক্ষেত্ৰত এক সুনিৰ্দিষ্টভাৱে পাৰ্কিঙৰ ব্যৱস্থা কৰিব বিচাৰিছে আৰু এই ইয়াৰ জৰিয়তে মৰিগাঁও বাকী সকলো ৰাইজে এক ভাল এটা পৰিৱেশ পাব কাৰণ যিহেতু পাৰ্কিঙৰ সমস্যাটো বহুত দীঘলীয়া এই সমস্যাটো সমাধান হ'ব বুলি আমি বিশ্বাস এটা আছে নিশ্চয়কৈ আৰু এয়া হৈছে মৰিগাঁও পৌৰসভাৰ বিষয় বিভাগসকলে আমাক জনালে এই বিশেষ যিখন জাননী এই জাননীখন মৰিগাঁও জিলা প্ৰশাসন আৰু পৌৰসভাৰ তৰফৰ পৰা এই জাননীখন তেওঁলোকে প্ৰেৰণ কৰিছে মৰিগাঁওবাসীৰ ৰাইজৰ বাবে আৰু এই মুহূৰ্তত আমি পুনৰবাৰ জনাবলৈ চেষ্টা কৰিছোঁ স্থানীয় দৰ্শকসকলক যদি আপুনি মৰিগাঁও নগৰলৈ আহোঁতে আপোনাৰ বাহনখন দুচকীয়া বা চাৰিচকীয়া বাহনখন আপুনি য'তে ত'তে পাৰ্কিং কৰে তেনেহ'লে এতিয়াৰ পৰা আপুনি সাৱধান হ'ব লাগিব মৰিগাঁও পৌৰসভাৰ যিসমূহ নিয়ম আপোনালোকে মানিব লাগিব কাৰণ তিনিটাকৈ পৰ্যায়ৰ কথা কৈছে প্ৰথম পৰ্যায়ত যদি আপোনাৰ দুচকীয়া বাহনখন আপুনি পাৰ্কিং কৰিব বিচাৰে তেনেহ'লে আপুনি 5 টকা ভৰিব লাগিব আৰু তাৰ বিপৰীতে যদি আপোনাৰ তিনিচকীয়া বাহন আছে তাৰ 8 টকা আৰু চাৰিচকীয়া বাহনখন আপুনি 10 টকা ভৰিব লাগিব কাৰণ সেয়া সময় হৈছে এঘণ্টাৰ বাবে আৰু দ্বিতীয় পৰ্যায়ৰ কথা আছে দ্বিতীয় পৰ্যায়ত আৰু দুঘণ্টাৰ কথা কৰা হৈছে তাতো তেওঁলোকৰ কিছু মাচুল বৃদ্ধি পাব আৰু এই নিয়ম যিখিনি নিয়ম এই নিয়মখিনি মানি আপোনালোকে অহা 28 ডিচেম্বৰ তাৰিখৰ পৰা আপোনালোকে আপোনালোকৰ বাহন আপোনালোকে মৰিগাঁও নগৰলৈ আহিলে আপোনালোকে পাৰ্কিং কৰিব লাগিব আৰু পৌৰসভাৰ আৰু জিলাখনৰ নীতি নিয়ম মানিহে আপোনালোকে আপোনালোকৰ নিজৰ বাহনসমূহ ৰাখিব পাৰিব মৰিগাঁও নগৰৰ মাছমজিয়াত